এয়া কাকপথাৰৰ দৃশ্য। আলফাৰ 39 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ পতাকা উত্তোলন কৰিছে সাধাৰণ সম্পাদক অনুপ চেতিয়া। আৰু তাৰ পিছতেই চেতিয়াৰ মন্তব্য, আলফাৰ প্ৰাসংগিকতা আছিল, আছে আৰু ভৱিষ্যতেও থাকিব। সম্ভৱ সূচক আলোচনা হ'লে পৰেশ বৰুৱাই অংশগ্ৰহণ কৰিব। পৰেশ বৰুৱাকো এই শান্তি প্ৰক্ৰিয়ালৈ আনিবলৈ আমি প্ৰচেষ্টা চলাম। আলোচনাপন্থী আলফাৰ নেতা অন্তু চাউদাং, প্ৰবাল নেওগ, জিতেন দত্তকে ধৰি প্ৰায় অৰ্ধ শতাধিক সদস্যই অংশগ্ৰহণ কৰা 39 সংখ্যক প্ৰতিষ্ঠা দিৱসত শ্বহীদ পৰিয়ালৰ সদস্যবৰ্গইও অংশগ্ৰহণ কৰে। এই সভাতেই আলফাৰ শ্বহীদসকলৰ পৰিয়ালবৰ্গক 5 লাখ টকাকৈ এককালীন সাহায্য প্ৰদানৰো দাবী কৰে। আমাৰ সংযুক্ত মুক্তি বাহিনী লগতে অসমৰ জাতীয় স্বাৰ্থত জাতীয় মুক্তি বিপ্লৱত যিসকল শ্বহীদ হৈছিল, সেই বড়োৱে হওক, কাৰ্বিয়ে হওক, ডিমাচাই হওক বা চাহ জনগোষ্ঠীৰে হওক, আটাইকেই অন্ততঃ শ্বহীদসকলক সন্মান জনাই তেওঁলোকক 5 লাখ টকাকৈ এককালীন সাহায্য দিয়াৰ বাবে আমি অসম চৰকাৰৰ আজি এই 39তম প্ৰতিষ্ঠা দিৱসৰ সন্দিক্ষণক অসম চৰকাৰৰ প্ৰতি আহ্বান জনাইছোঁ। অৱশ্যে প্ৰতিষ্ঠা দিৱসৰ দিনাই আত্মসমৰ্পণকাৰী আলফাৰ হুংকাৰ অনুপ চেতিয়া, অৰবিন্দ ৰাজখোৱাৰ আলোচনাক লৈ আমি অসন্তুষ্ট। আলোচনাৰ নামত বিলাসী জীৱন কটাই ঠিকা কৰিছে তেওঁলোকে। পৰেশ বৰুৱাক আলোচনাৰ নেতৃত্ব ল'বলৈ আহ্বান জনাই আত্মসমৰ্পণকাৰী আলফাৰ সভাপতি ৰাজু কুমাৰ দুৱৰাৰ হুংকাৰ, আমাৰ দাবী চৰকাৰে নামানিলে পুনৰ সংগ্ৰাম আৰম্ভ কৰিম। তেওঁলোকে আলোচনাপন্থী বুলি প্ৰথম মৃণাল হাজৰিকা গ্ৰুপ আহিছে, তেখেতলোকে কৈছে ভাৰত চৰকাৰৰ লগত আমি আলোচনাৰ কাৰণে আহিছোঁ, আলোচনাপন্থী আলফা হিচাপে আছে। তাৰপিছত অৰবিন্দ ৰাজখোৱাহঁতে নিজেই ডেজিগনেট কেম্পত আছে আলোচনাপন্থী আলফা বুলি তেখেতলোকে কৈছে যে আমি আত্মসমৰ্পণ নকৰোঁ, আমি অস্ত্ৰ আমাৰ হাতত থাকিব, আমি ডেজিগনেট কেম্পত থাকিম, আমি আলোচনা কৰিম। কিন্তু আলোচনা আজিলৈকে কি আলোচনা কৰিছে আৰু তেখেতলোকে আলোচনা ৰাজহুৱা কৰা নাই, যেনেকৈ নাগা ৱৰ্ক। ইফালে 39 সংখ্যক প্ৰতিষ্ঠা দিৱসত আলফাৰ সভাপতি অৰবিন্দ ৰাজখোৱাই পতাকা উত্তোলন কৰে লাকুৱাৰ চাৰিমুধীয়াস্থিত নৱনিৰ্মাণ কেন্দ্ৰত। 2019ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে আলফা আৰু ভাৰত চৰকাৰৰ আলোচনাৰ আশু সমাধান হ'ব বুলিও আশাবাদী ৰাজখোৱা। ব্যুৰো ইনপুটৰ সহযোগত কেমেৰা পাৰ্চন হেমন্তৰ সৈতে মৃদুপৱন বৰাৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।